কৰিব খুজিছা তুমি? তোমাৰ এটা পেটৰ বিষ হ'ব। তোমালোকে সমীৰ খুজিছা নে নাই? তে ছোৱালী পছন্দ হৈছে নে নাই? কি মোৰ পছন্দৰ ছোৱালীহে বিয়া পাতিব লাগিব? মই তাৰ মাক হওঁ। সমীৰৰ তো ছোৱালী পছন্দ হ'ব লাগিব। সমীৰে মাকৰ কথা কেতিয়াও নেপেলায়। পাপা বহুত বিখাইছে, মৰিলো। ৰচোন ৰচোন, ধৈৰ্য ধৰ। মোৰ এক্স গাৰ্লফ্ৰেণ্ডৰ বিয়াখন বয়ফ্ৰেণ্ডৰ লগত ভালদৰে হয় তাৰ কাৰণে মই সহায় কৰিব লাগে। কি মাৰাই গম নাপায় নেকি? ফোন লাগিলেহে কম। কোনো নাই মোৰ লগত, তুমিতো এবাৰ আহিব পাৰা। মোৰ ছোৱালীতকৈ মোৰ বাবে কোনো বস্তুৱে ডাঙৰ নহয়। যদি সেইখন ঘৰলৈ গৈ পেলাই মই অপমানিত হৈ আহিবলগীয়া হয়, তথাপি মই যাম। পাপা আহিছে চাগে। লুকুৱা লুকুৱা, এইবোৰ চব লুকুৱাই দিয়ে। তই মাতিবি আৰু মই নাহিম নে? আপোনালোকৰ কপাল ভাল, মই টাইমত আহি পাই গ'লো। কিন্তু তাই হৈছিলে কি? ইয়ৰ গুড নেম হেৰি, মোৰ পইচা বাদ দিয়ক, আপুনি কোন সেইটো কওক। মই তাৰ দেউতাক। দেউতাক? হেৰি, ছোৱালীজনী অথনিৰপৰা কেঁকাই আছে, আপুনি যে এতিয়া আহি ওলাইছে কিয়? চাওক, আই এম চৰি। না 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 না, এই চৰি তৰি মোক নক'ব। আপুনি মোৰ লগত বলক, আপোনাৰ লগত মোৰ এটা কথা আছে। আৰু তুমি অলপ ৰেষ্ট লোৱা, বলক। তথা ঐ, তই কিন্তু বেলেগ এক্ট্ৰেছ দেই, ফালি পেলালি। ৰ, ঋত্বিকা আৰু ফালি দিছে। কওকচোন, ছিচুৱেশ্যনটো ক্ৰিটিকেল নেকি? ক্ৰিটিকেল, সাংঘাতিক ক্ৰিটিকেল। আচলতে বেমাৰটো ফিজিকেল নহয়, মেণ্টেল। কিন্তু পেটৰ বিষটো? এই আপুনি সেইটোতে লাগি আছে, ইনজেকশ্যন দিছোঁ নহয়। ৰাতি চাব তাই পিজ্জা বাৰ্গাৰ ৰোল এইবিলাক চব খাব পাৰিব, চিন্তা কৰি নাথাকিব। মই সেই বেমাৰটোৰ কথা কৈ আছোঁ, যিটো বেমাৰৰ ট্ৰিটমেণ্ট তাই মোৰ তাত আজি 3 বছৰৰ পৰা কৰি আছে। কি বেমাৰ ডক্টৰ? সেনেকুৱা এটা বেমাৰ যিটো বেমাৰৰ কথা কেৱল তাই আৰু ময়ে জানো। সমীৰ, অ মা, ছোৱালীজনী বৰ মৰম লগা নহয়নে? হয়, তাই বৰ মৰম লগা। মাৰে যি কৰে তোৰ ভালৰ কাৰণে কৰে। তোৰ বিয়াখনক লৈ সকলোৰে বৰ আশা। তোৰ বৰতা বৰমাই মন খুলি নাচিব, কেৱল মনত এটাই ভয় আছে, তোক মই বহুত মৰমত ডাঙৰ কৰিছোঁ, আন 10 জনৰ দৰে তয়ো বিয়াৰ পিছত মোক পাহৰি নাযাওঁতো। তুমি মোক তেনেকৈ নক'বা, কিন্তু ছোৱালী তুমি পছন্দ কৰিছা, আৰু যদি কিবা গণ্ডগোল হয় সব ৰিস্ক তোমাৰ, কৈ থলো কিন্তু মোক পাছত কৈ লাভ নাই। মই তোক জানো, মইতো তোক ডাঙৰ কৰিছিলোঁ। মাকৰ কথা আখৰে আখৰে পালন কৰা ল'ৰাটো কেতিয়াও সলনি হ'ব নোৱাৰে। সব ঠিকে আছে? ঠিকে আছে, কেৱল ঋত্বিকলৈহে অলপ ভয় লাগিছে, সি অলপ অভাৰ কৰিছে অ'। ডক্টৰ বনাবলৈ তুমি আৰু বেলেগ কেৰেক্টাৰ বিচাৰি নাপালা, কমেডিয়ান এটাক ডক্টৰ বনাই পঠাই দিছা। কি, ডক্টৰে কমেডি নকৰে নেকি? নহয়, ডক্টৰ বুলি ক'লে ছিৰিয়াছ হৈ থকা মুখ এখনহে চকুৰ আগত ভাঁহি আহে। তুমি এইবোৰ চিন্তা নকৰিবা, তুমি তোমাৰ এক্টিঙৰ ওপৰত গুৰুত্ব দিয়া, কেৰেক্টাৰৰ পৰা ওলাই নাহিবা আকৌ। আৰু শুনা, মানুহে পেট বিষালে বুলি ইমান কেঁকাই নাথাকে। অলৰেডি তুমি 12-13 মান গৈছা, পাপা থাকোঁতে 2-3 মাহমান গুচি যোৱা, পাপাৰ বেয়া লাগিব। বেমাৰ কৰিবলৈ বেলেগ একো বিচাৰি নাপালা, সন্মান খালা আৰু মোৰ। দাঁতৰ বিষ মূৰৰ বিষতো হ'ব পাৰিলেহেঁতেন। আৰু এই ঋত্বিকে পাপাক বেলেগ ৰুমলৈ লৈ গৈছে, কি বা বকিছে, ধৰাত পৰিব লাগিলে চব শেষ হৈ যাব। কমেডিয়ানহে সি, ডক্টৰ বনাই দিছা। চোৱা, যি কমেডি কৰিব পাৰে চব এক্টিং কৰিব পাৰে। যোৱা যোৱা টয়লেটত যোৱা। Thank you.
সিতার ডিপ্রেশন হয়ে আছে। আজি তিন বছর পর মই তাই ট্রিটমেন্ট চলাই আছো। রাতে শুবলৈ স্লিপিং টেবলেট লব লাগে। ইয়ার কারণ ডক্টর? আপনি মানে? মানে কারণটো আপনি। তাই মোক কথাবিলাক কব বিচার নাছিল, কিন্তু মই কলো যে ডক্টর আর উকিলের পর লাজ করব না, নলে সমাধান নাপায়। অবশেষত তাই মোক সকলোবোর কলে। সরুতে তাই লগত যেবিলাক ঘটনা ঘটি গল আসলে তার বাবে তাই মানসিকভাবে প্রস্তুত নাছিল। এটা প্রশ্নই তাইক সদায় আমনি করে থাকে যে তাই মাক বাপে কিয় একেলগে না থাকে। এই এনেকুয়া পরিস্থিতি বহুত লড়া ছিল ফেস করে, কিন্তু বহুতে ওলাই আহিব পারে আর বহুতে নোৱাৰে। আমার নিশিতা তারপা ওলাই আহিব নোৱাৰিলে, সেই কারণে তাই ডিপ্রেশনত ভুগি আছে। ইমান টেনশন নলব, সমস্যা তো হল কিছুমান পুরনি ঘা যু তাই কড়িয়াই লৈ ফুৰিছে, কেবল তাত মলম লগাবলে চেষ্টা কৰক। হেল্ল, খুড়িমা, অথনিৰ পৰা ফোন লগাইছিলো আপোনালৈ, নাই পোৱা আপোনাক। অ' কলেজত আছে, শুনকচোন, নিকিতাৰ বোলে পেটৰ প্ৰব্লেম। নাই নাই, বিশেষ চিন্তা কৰিব নালাগে, মই ডক্টৰ পঠিয়াই দিছোঁ। মইহে যাব পৰা নাই। শুনকচোন, পাৰিলে আজি অলপ সোনকালে যাবচোন। ঠিক আছে, হ'ব দিয়ক। থৈছোঁ। ৰাতিলে পিজ্জা আৰু বাৰ্গাৰ খাব পাৰিবি, বুজিলি? তেতিয়াহ'লে ঠিক আছে। তই অলপ ভাল পাইছ যেন পাইছো। সোনকালে ভাল হ, নহলে বসে দরমা কাটিব। সাহস আছে বছর, দুদিন গৈ এমাহৰ কাম কৰিছো, কাইলৈ যেতিয়া অফিচ যাম মোক এমাহৰ এডভান্স লাগিব। কিমান দীঘলীয়া লিষ্ট এখন আছে শ্বপিংৰ। মাজনী যিহে কৃপণ, ধৰণা নিদিয়াকৈ এযোৰ চেণ্ডেলো নিদিয়ে। ঠিক আছে, তই চিন্তা নকৰিবি, তোৰ কোম্পানীয়ে তোৰ বজাৰৰ লিষ্টখনৰ দায়িত্ব লৈ ল'ব। হ'ল, তই বাস দিনটোত এবাৰ অফিচলৈ গৈ চকীখনত বহি দিলে হ'ল। আচ্ছা, প্ৰেছক্ৰিপশ্যনখন দেচোন, কি দৰৱ খাইছিলি চাওঁ। আমাৰ কিটচেনত কোনোবা আছে নেকি? আৰু আমাৰ ঘৰৰ সন্মুখত কাৰোবাৰ গাড়ীও পাৰ্ক কৰি থোৱা দেখিছোঁ। দিনটোত এবাৰ অফিচলৈ গৈ চকীখনত বহি দিলে হ'ল। বাস, বহিব পাৰি, কিন্তু তোমাৰ কোম্পানীয়ে মোৰ শ্বপিঙৰ ওপৰিও অহা যোৱা চিন্তাটো কৰিলেও ভাল হয়। কাৰ লাগিব? ৱাও, কাৰ দিবা? মই পিছে কাৰৰ কথা কোৱা নাছিলো, স্কুটি হ'লেও হ'লহেঁতেন, কিন্তু এতিয়া মই না ক'লে তুমিতো বেয়া পাই যাবা। দিব খুজিছা যদি দিয়া। পিছে কোনখন গাড়ী লাগিব সেইটো ক। ৰ'বাহে, এইবোৰ এতিয়াই কোৱা বস্তু নে? গোটেই ৰাতি নোখোৱাকৈ থাকি নেটত চাৰ্চ কৰিব লাগিব, তাৰপিছতহে ৰিজাল্ট দিব পাৰি। বৰ অধৈৰ্য মানুহ দেই তুমি। হেল্ল', আহি পালে নেকি? মই ওলাই গৈছোঁ ৰ'ব। আহিছোঁ পাপা। মোৰ কাৰণে গৰম পানী এগিলাচ কৰি দিবা। গৰম পানী? শ্বিয়'ৰ, আহি আছোঁ ৰ'। ৱাহ,
চাফাচোন বিৰাট ভাল। স্কুটি খুজিছিলোঁ, কাৰ দিম বুলি ক'লে। চাই থাকা পাপা, কেনেকৈ লুট চলাওঁ তোমাৰ ওপৰত। আগতে যেতিয়া লগৰবোৰে কৈছিল মোৰ পাপাই এইটো দিলে, পাপাৰ পৰা দাবী কৰি মই এইটো বস্তু ল'লোঁ। পূজাত পাপাই মোক আমুকটো দিম বুলি কৈছিল, মোৰতো মনে মনে দুখ লাগিছিল। কিন্তু এতিয়া তোমাক কাষত পাইছোঁ যিহেতু, সুতে মোলে চব বাহিৰ কৰিম। নিশি, কি হ'ল, শুই আছ যে? পেট কামুৰিছে বহুত। পেট কামুৰিছে, কামুৰিবই, ভাত পানী খোৱাৰ লেঠা নাই, খালি বাহিৰৰ বস্তুবোৰ খাই ফুৰিবি। সেইটোৱে মা আৰু পাপাৰ মাজত পাৰ্থক্য। পাপাই বেমাৰ হোৱা বুলি গম পাই কিমান চিন্তা কৰিছে, আৰু মায়ে আহিয়ে গালি দিয়া আৰম্ভ কৰিছে। কি দৰৱ খালিনো চাওঁ? এতিয়া লগত নাই, খাই দিলোঁ। কোন ডক্টৰক মাতিছিলি? ডক্টৰ ঋত্বিক। ঋত্বিক কোন ডক্টৰ এইজন? শৰ্মা অংকলক মাতিব নোৱাৰিলি? ৰহ, এতিয়াই মই ফোন কৰি মাতিছোঁ। আচ্ছা, প্ৰেছক্ৰিপশ্যনখন দেচোন, কি দৰৱ খাইছিলি চাওঁ। আমাৰ কিটচেনত কোনোবা আছে নেকি? আজিতো বৌ অহা কথা নাছিল। আৰু আমাৰ ঘৰৰ সন্মুখত কাৰোবাৰ গাড়ীও পাৰ্ক কৰি থোৱা দেখিছোঁ। আজি পাপা বহুত দুখ লাগিছে, তথাপিও কিন্তু মই কৰিছো অকল নিশিতাৰ কাৰণে। তাই সুখত থাকক, তাই সুখত থাকিলে ময়ো সুখত থাকিম। এতিয়া যি য'ত যেনেকৈ আছে তেনেকৈ থাকিবলৈ দিয়া, একো সলনি কৰিবলৈ চেষ্টা নকৰিবা। মই তাইক অনিচ্ছা স্বত্বেও তোমাৰ ওচৰলৈ চাকৰি কৰিবলৈ পঠিয়াইছোঁ সঁচা, কিন্তু তাৰ মিনিংটো তুমি এইটো উলিয়াই নল'বা যে মই তাইৰ বাপেকৰ খালী হৈ থকা আসনখন পূৰাব বিচাৰিছোঁ। তাইৰ গাটো ভাল লাগি থকা নাছিলে, বেছিদিন বিষৰ কেঁকাই আছিলে, সেইবাবে তাইৰ মাতটো শুনি মই থাকিব নোৱাৰি তাইৰ খবৰ ল'বলৈ গুচি আহিলোঁ। বিষত তাই আজিয়ে কেঁকোৱা নাই, আগতেও কেঁকাইছে। এই মাকজনীয়ে ইমান দিনে অকলে অকলেই চম্ভালি আছোঁ, আজিও পাৰিম। আজিয়ে যি আহিলা আহিলা, আজিৰ পাছত যাতে জীয়েকক মৰম দেখাবলৈ আকৌ নাহা। যিমান মৰম আছে অফিচতে দেখালে হ'ল। ঠিক আছে, নাহোঁ, কিন্তু ইয়াত মই কোনো কথা প্ৰমাণ কৰিবলৈ অহা নাই। যি প্ৰমাণ হ'বলগীয়া আছিল আগতেই হৈ গ'ল। এতিয়া যি য'ত যেনেকৈ আছে তেনেকৈ থাকিবলৈ দিয়া, একো সলনি কৰিবলৈ চেষ্টা নকৰিবা। মই তাইক অনিচ্ছা স্বত্বেও তোমাৰ ওচৰলৈ চাকৰি কৰিবলৈ পঠিয়াইছোঁ সঁচা, কিন্তু তাৰ মিনিংটো তুমি এইটো উলিয়াই নল'বা যে মই তাইৰ বাপেকৰ খালী হৈ থকা আসনখন পূৰাব বিচাৰিছোঁ। হ'ব দিয়া, তুমি যেনেকৈ বিচাৰিছা তেনেকৈ হ'ব, আগতো হৈছিলে এতিয়াও হ'ব। ৰবা, ক'লৈ যোৱা? নিশিতাক এবাৰ মই মাত লগাই আহোঁ। কোনো দৰকাৰ নাই, মই কৈ দিম। Yeah.
তোমাৰ এতিয়াও পাপালৈ বহুত ভাল পোৱা আছে মা। মই আজিহে উপলব্ধি কৰিছোঁ, মই ইমান দিনে উপলব্ধি কৰাই নাছিলোঁ, কাৰণ ভালপোৱা কি বস্তু মই জনা নাছিলোঁ। আজি গম পাইছোঁ বহুত ভাল পোৱা তুমি পাপাক, তোমাৰ চকু পানীয়ে ইয়াৰ প্ৰমাণ। সমীৰে ঠিকেই কৈছে, যাক বেছি ভাল পোৱা যায় তাক বেছি খঙো কৰা যায়। পাপাও তোমাক বহুত ভাল পায়, তাৰ প্ৰমাণ তোমাৰ লগত কাজিয়া নকৰি আঁতৰি যোৱাটোৱেই। মই তোমালোকক পুনৰ একলগ কৰিম, প্ৰথমে নিজৰ প্ৰেমক সফল কৰিবলৈ গৈ তোমালোকক লগ কৰাব বিচাৰিছিলোঁ, কিন্তু এতিয়া মই মোৰ ঘৰখন সম্পূৰ্ণ কৰিবলৈ এই কাম কৰিম। স্যার